নমস্কাৰ বন্ধু বান্ধৱীসকল ৱেলকাম টু মাই চেনেল ত' কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে ত' যিসকল আছাম পুলিচৰ বাবে প্ৰিপেয়েশ্যন চলাই আছে বা বেলেগ কিবা কম্পিটিটিভ এক্সাম দিম বুলি ভাবি আছে সিহঁতৰ বাবে এইটো এটা খুব গুৰুত্বপূৰ্ণ ভিডিঅ' ত' ভিডিঅ'টো শেষলৈকে চাব এইটো ভিডিঅ'ত আজি আমি আলোচনা কৰিম যে যিসকলে এইবাৰ অসম আৰক্ষীৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে সিহঁতে কি কি কিতাপ পঢ়িব কি কি কুৱেশ্যন চালে কমন আহিব বা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব এইবিলাকৰ বিষয়ে আজি এইটো ভিডিঅ'ত আজি আমি ডিচকাছ কৰিম আৰু যিসকলে এইবাৰ ফাৰ্ষ্ট মানে আসাম পুলিচৰ পৰা প্ৰস্তুতি চলাই আছে এইবাৰ ফাৰ্ষ্ট এটেম্প কৰিব সিহঁতৰ বাবে বহুত হেল্পফুল হ'ব এইটো ভিডিঅ' বাকী আৰু যিসকলে অলৰেডি আগতে প্ৰিপেৰেশ্যন চলাইছে বা এক্সাম দিছে বা কি সিহঁতে এইটো এক্সপেৰিয়েঞ্চ আছে অকণমান হ'লেও বাকী আজি ভিডিঅ'টোত মানে আমি ডিচকাছ কৰিম যে আৰক্ষী পৰীক্ষাৰ বাবে বেষ্ট বুক বা কোনবিলাক কিতাপ চালে সহায় হ'ব কিতাপ চালে তাৰ পৰা কমন পঢ়িব সেইটোৱে ডিচকাছ কৰিম ত ভিতৰত শেষলৈকে চাব এতিয়া আমি যদি মেইন টপিকলৈকে আহোঁ তো যদি অসম আৰক্ষী পৰীক্ষাৰ বাবে বেষ্ট বুক যদি মই আপোনালোকক ছাগেষ্ট কৰিব যাওঁ তেতিয়াহ'লে আপোনালোকে চাব পাৰে অসমীয়াৰ বুকখন অসমীয়াৰ বুকখন খুব ভাল বুক হয় ইয়াত মানে আপুনি অসমৰ প্ৰতিটো বস্তুৰ বিষয়ে আৰম্ভৰ পৰা শেষলৈকে সৰুৰ পৰা ডাঙৰলৈকে ছুটিৰ পৰা দীঘললৈকে নদ নদী ব্ৰীজ কোন ঠাইত কিহৰ বাবে বিখ্যাত ক'ত কি উৎপাদন কৰা হয় ক'ত কি উদযাপন কৰা হয় অসমৰ সকলো বস্তু সামৰি আছে আৰু বুজি পোৱাতো সুবিধা হ'ব তো এইখন আপোনালোকে চাব পাৰে যদি চাম বুলি ভাবিছে কিন্তু কিতাপখন অকণমান ডাঙৰ হ'ব কিতাপখন দেখি ভয় নাখাব আৰু ইয়াৰ পৰা আপোনালোকে যদি চাই আছামীয়াৰ বুকখনত তাত টপিক হিচাপে দিয়া আছে তাত মানে ইম্পৰ্টেণ্ট টপিককেইটা আপুনি বাচি বাচি পঢ়িব পাৰিব যোনকেইটা আপুনি ভাবে যে এইকেইটা টপিক ইম্পৰ্টেণ্ট ত' তাত আপুনি ইম্পৰ্টেণ্ট টপিককেইটা বাচি উলিয়াই পঢ়িব পাৰিব কিতাপখন যদি আপোনালোকে চাম বুলি ভাবিছে সেইখন কিতাপ আপুনি ল'ব পাৰে ইয়াৰ উপৰিও এখন আছে আৰু তথ্য সংকলন নামৰ এখন বুক আছে সেইখনৰ পৰাও কুৱেশ্যন আহে প্ৰায়ভাগে দেখা যায় সেইখনো খুব ভাল হয় সেইখনো আপোনালোকে লৈ চাব পাৰে তাৰপিছত যদি আৰু বেলেগ বুকৰ কথা ক'বলৈ যাওঁ এখন জানানে নামৰ এখন বুক আছে সেইখন আপোনালোকে চাব পাৰে তাৰ পৰা বহুত কুৱেচন দিয়ে সেইখন মানে প্ৰায় বহুতে সেইখনৰ লগত বহুতে সেইখন চায় সেইখনৰ পৰা কুৱেশ্যন পৰে আপোনালোকে যদি জানানে বুকখনো ভালকৈ চায় তাৰ পৰা আপোনালোকৰ কমন পৰিব তো সেইখনো আপোনালোকে কিনি ল'ব আৰু লগতে ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈকে যিবিলাক বুক আছে সেইবিলাক যদি আপোনালোকে ভালকৈ অলপ চায় যদি হাতত টাইম থাকে সেইবিলাক যদি ভালকৈ চায় তাৰ পৰাও প্ৰশ্ন দিয়া দেখা যায় মানে ক'বলৈ গ'লে কুৱেশ্যনবিলাক সেইবিলাকৰ পৰাই দি সেই ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনৰ ভিতৰত বুকবিলাকৰ পৰাই দিয়ে কুৱেশ্যনবিলাক সেইকেইখন আপোনালোকে ভালকৈ চাই যাব আৰু বাকী এইকেইখনে ভালকৈ চাব ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনৰ ভিতৰত টেনৰ কিতাপবিলাকৰ ভিতৰত স্পেচিয়েলি আপোনালোকে ছ'চিয়েল ছাইন্সখন চাব পাৰে তাৰ পৰা বহুত কমন আহে আৰু বাকী আৰু যদি আপোনালোকক এতিয়া যদি মই ইউটিউব চেনেলৰ বিষয়ে যদি কওঁ মানে যিসকলে ইউটিউবৰ পৰা চাই চাই পঢ়ে ইউটিউবত মানে কিছুমানে আৰু কিতাপ নেকিনে ইউটিউবৰ পৰা চাই চাই পঢ়ে তো সিহঁতৰ কাৰণে মানে ভাল কেইটামান ইউটিউব চেনেল মই কৈ দিওঁ এইকেইটা ইউটিউব চেনেল চালে আপোনাৰ বহুত সুবিধা হ'ব মানে সহায় হ'ব তো আপোনালোকে যদি মেথছ যদি ভাল মানে শ্বৰ্ট ট্ৰিকত শিকিব খোজে তো আপোনালোকে চনু ছাৰ নামৰ এটা ইউটিউব চেনেল আছে তাত গৈ আপোনালোকে ভালকৈ মেথছ প্ৰেক্টিচ কৰিব পাৰে ভালকৈ শিকিব পাৰে তাত মানে শ্বৰ্ট ট্ৰিকত আপোনালোকক মেথছবিলাক শিকাই দিব ইয়াৰ উপৰিও ৰিজনিং চালে আপোনালোকে লাৰ্ণ উইথ এছ পি কে সেইটোৰ পৰা ৰিজনিঙো চাব পাৰে আৰু বাকী জিঅগ্ৰাফী হিষ্টৰী পলিটিকেল এইবিলাক মানে চব মানে জি কেটো ভালকৈ কভাৰ কৰিবৰ বাবে আপোনালোকে চাব পাৰে এটা আছাম কম্পিটিটিভ এক্সাম নামৰ এটা চেনেল আছে তাত মানে ভালকৈ জি কেখিনি মানে দিয়া থাকে টপিক ৱাইজ বুজোৱা হয় আপোনালোকে যদি সেইটো চেনেল চাই আছাম কম্পিটিটিভ এক্সাম নামৰ চেনেলটো যদি চাই আপোনালোকে দেখিব তাত ধুনীয়াকৈ বুজাই দিয়া থাকে কুৱেশ্যনবিলাকো বুজি পোৱাটো সহজ আৰু তাৰপৰা আচলতে আপোনাৰ মানে মুখস্থও থাকিব ইজিলি মানে তাত টপিক ৱাইজ দিয়া ঠাই যিহেতু তো আপোনালোকে এইকেইটা ইউটিউবত এইকেইটা চেনেল চাব পাৰে আৰু মই যিকেইটা কিতাপ মানে আপোনাক ছাগেষ্ট কৰিলোঁ সেইখন কিতাপ আপোনালোকে চাব পাৰে সেইটো মোৰ মানে পইণ্ট অফ ভিউৰ পৰাও আপোনালোকক ছাগেষ্ট কৰিছোঁ বাকী এইকেইখন কিতাপ মানে অকণমান সহায় কৰিব আপোনাক এক্সামত এইখিনি এইটো ভিডিঅ'ত আপোনালোকক মই কেইটাত কেইখনমান ছাগেষ্ট কৰিলোঁ যদি আপোনালোকৰ অসুবিধা হয় যিসকলে পঢ়ি আছে এইকেইখন কিতাপ কমেণ্ট কৰি জনাব কেনেকুৱা আৰু যিসকলে এতিয়ালৈকে কিতাপকেইখন লোৱা নাই সিহঁতে এবাৰ লৈ পঢ়ি চাব গতিকে আপোনাৰ সহায় হৈ যাব পাৰে ভিডিঅ'টো চাই ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'ত বাই বাই জয় হিন্দ